নমস্কাৰ মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ খবৰ নিশ্চয় ভাল। আমিও বৰ্তমান ভালেই আছোঁ। আজি মোৰ ল'ৰাই এটা হৰিনাম গাব, যদি ভুল হয় আপোনালোকে ক্ষমা কৰিব, কিয়নো ল'ৰাটোৱে চেষ্টাহে কৰিছে আপোনালোকক আগত গাবলৈ। তুমি হৰিপতি
জগতৰ হৰি তুমি জগতৰ স্বামী হেৰা গুণৰিয়ে বুলে প্ৰভু তুমি জগন্নাথ পৃথিৱী উদ্ধাৰ হেতু কবি চকরি